সদনং যোহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ পাৰ্টিগৰাকী নিশ্চিত বিজয়ৰ দিশে আগবঢ়াৰ ক্ষণত মাজুলী জিলা কংগ্ৰেছ কৰ্মীসকলে আবতৰীয়া দেৱালী আৰু তেখেতৰ আনন্দ উৎসৱত বিজয় উৎসৱত এক অংশগ্ৰহণ কৰিছে আৰু দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ ৰাজীৱ ভৱনৰ সন্মুখত আৰু এক আবতৰীয়া দেৱালী পাতি বৰ্তমান সময়ত যোৰহাট লোকসভা সমষ্টিৰ মাজুলী বিধানসভাৰ কংগ্ৰেছ কৰ্মীসকলে বৰ্তমান সময়ত এক আবতৰীয়া দেৱালীত অংশগ্ৰহণ কৰিছে আৰু এক আনন্দ উৎসৱত তেওঁলোকে ভাগ লৈছে আৰু বৰ্তমান সময়ত বিভিন্ন ব্যক্তি আছে দেখুৱাইছোঁ আমি অতিকে সুখী, আমি মাজুলীবাসী ৰাইজ সমস্ত ৰাইজে সুখী হৈছোঁ। গৌৰৱ গগৈ জিকাৰ যিজনৰ নেতাক আমাৰ সমগ্ৰ ভাৰতবৰ্ষই বিচাৰিছিল সেইজন নেতাকে আমি যোৰহাট সমষ্টিয়ে পাবলৈ সক্ষম হ'লোঁ আৰু গৌৰৱ ডাঙৰীয়াই আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ হৈ মান মাতিব, মাজুলীবাসী হৈ মান মাতিব, আমি অতিকৈ সুখী গৌৰৱ গগৈ জিকাৰ বাবে। একচুৱেলি আমি ভাষা নাই, আমি মুখৰ ভাষাৰ শব্দ বিচাৰি পোৱা নাই কি বুলি মাজুলীবাসীক আমি ধন্যবাদ জ্ঞাপন কৰিম, যোৰহাটবাসীক ধন্যবাদ জ্ঞাপন কৰিম। আজি ভাৰতবৰ্ষৰ গৌৰৱ, অসমৰ সম্পদ, ভাৰতবৰ্ষৰ সম্পদ গৌৰৱ গগৈ ডাঙৰীয়াক তেওঁলোকে বলিষ্ঠ কণ্ঠ হিচাপে ৰাইজৰ হৈ মাত মতাৰ কাৰণে মাজুলীবাসী যোৰহাটবাসীয়ে যিটো ভোটদান কৰিলে, যিটো মৰম দিলে, গৌৰৱ গগৈয়ে সদায় মনত ৰাখিব আৰু গৌৰৱ গগৈ সাহস পাব যে আমাৰ সমস্যাবোৰ, আমাৰ কথাখিনি, যিখিনি মাজুলীবাসীৰ মৰম, যোৰহাটবাসীৰ মৰম, সেই কথাখিনি বলিষ্ঠ কণ্ঠৰে দিল্লীত উপস্থাপন কৰিব, আমাৰ ৰাইজৰ হৈ কাম কৰিব। তেওঁ সদায় ভোটাতৰা জিলিকি থাকক, দিল্লীত জিলিকি থাকক, আমাৰ মাজত জিলিকি থাকক আমি কামনা কৰিছোঁ। শেষত এটাই কথা, মাজুলীবাসী যিটো সজাগ, যিটো মৰম, তেওঁলোক যিটো সচেতনতা, সেইটো সদায় আমি স্বীকাৰ কৰিব লাগিব। মই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সম্পাদক হিচাপে 3 বছৰ ইয়াত কাম কৰি আছোঁ। আজি দেখিছোঁ যিটো মাজুলীবাসীৰ আজিল ঠাই উপস্থিত হৈ মাজুলীবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকক সঁচাকৈ মাজুলীৰ গৌৰৱ আৰু গৌৰৱ গগৈ ডাঙৰীয়াক আমাৰ মাজুলীবাসীৰ কৰ্মীসকলৰ, মাজুলীবাসীৰ ৰাইজৰ হৈ অনুৰোধ জনাইছোঁ, আপুনি যাতে এই মাজুলীবাসীৰ মৰমটো সদায় আগত ৰাখি কাম কৰক, অসমৰ ৰাইজে আপোনাক এদিন স্বীকৃতি দিব। ধন্যবাদ।